वेलकम बैक टू फूड मेनिया और मैं आसो आज एट बहुत धुनिया जगह खेतरी आलह घर तेजपुर पर गुवाहाटी जो रोड गुवाहाटी पुआ आगे आगे एटुकुरा जगह आसे एंड बहुत धुनिया एकदम नेचारेल परवेश मैं जिमान पारो आम इतना समय केने पार करूँ देखा ट्राई करम एटार राति लेके आम बहुत समय इतना थकिम इतना अहार उद्देश्य विशेष उद्देश्य आम इतना अहर आज तो हेतु अपना रिजन तो गम पा চাই থাকক ভিডিওটো শেষলৈকে চাই থাকিব আপোনালোকে গম পাব ৰিজনটো আৰু এতিয়া মই প্ৰথমে আপোনাক যিমান পৰিবেশটো অলপ দেখাই লওঁ এইখন এন্ট্ৰি এণ্ড ইয়া সোমাই আহি চাওক ইমান ধুনীয়া এটা পৰিবেশ একদম নেচাৰেল গছ গছনি মানে আৰু ইমান ধুনীয়া ধুনীয়া ঘৰ আছে ইয়াত চাংঘৰ আছে এয়া চাওক এনেকুৱা জেগাত মাজে সময়ে আহিলে বিৰাট মনটো ভাল লাগে একদম ৰিফ্ৰেছমেণ্ট চ' মই গোটেইখিনি কৰিলেও ভিডিঅ' কৰিলেও ভিডিঅ'টো বহুত দীঘল হ'ব সেইকাৰণে যিমান পাৰোঁ শ্বৰ্টত দেখাম আৰু ৰাতিলৈকে থাকিব লাগিব যেতিয়া ও হোপ যে মোৰ মোবাইলৰ চাৰ্জখিনি থাকে আৰু দেখাব পৰাকৈ এয়া চাওক ইমান ধুনীয়াকৈ বনাই থৈছে বাঁহেৰে আৰু সেয়া দেখিছে সেইটো এটা চাংঘৰ এইটো এটা হল যে নাম চাংমাই হল দুটা হল দুটা চাংঘৰ আৰু দুটা ঘৰ ইমান ধুনীয়াকৈ বান্ধিছে আজিকালিতো চাংঘৰ এনেকৈ দেখিবলৈ নাইকিয়া হৈছে মিচিং চাংঘৰ ইয়াত লিখা আছে ইয়াতে বলক মোৰ দুজনমান বন্ধু আছে আপোনালোকে দেখিছে চিনি পায় আপোনালোকে অ' তো মই এইটো এইটো উঠিব দিগদাৰ হ'ব কিন্তু হাতত ল'ব লাগিব অ'কে মই এইটো চাংঘৰটো ওপৰত উঠি আহিছোঁ আৰু ঘৰ আছে হাই কোৱা সবে এয়া নেনা হিৰক নীলোৎপল বাই বাই হ'লে দে ইমান সময় আছে আৰু এতিয়া অ'কে তো মই এতিয়া পৰিৱেশটো আপোনালোকক দেখালোঁ ইমান ধুনীয়া জেগাখিনি আৰু আছে ইয়াতে ঘৰবোৰ মই যিমানখিনি পাৰিলোঁ দেখালোঁ ইয়াৰ পিছত আমাৰ এতিয়া বহুত কাম আছে গতিকে কামখিনি কৰি লওঁ আৰু মই দেখাই থাকিম কি কি কৰোঁ যিমান পাৰোঁ দেখাই থাকিম একদম ইউনিক ন এইটো তলৰটো নাইকল গছ আৰু এইটো কিবা চিমেণ্টেৰে বনোৱা বহুত ইউনিক লাগিছে
আৰু এয়া মই খাই থকাৰ অৱস্থাত মানে সৰু কুকুৰ এটা আহি গ'ল। আহি পেলাই মই ভয় কৰোঁ, আচলতে মৰম বহুত লাগে, ভালো পাওঁ কিন্তু ভয় লাগে। কিন্তু মোৰ তলতে আছিলে সেইটো কাৰণে মোক উঠি আহিলে খাবলগীয়া হৈছে, বহি খাবলৈ মোৰ ভয় লাগিলে। আৰু নেনাই জানো কেনেকৈ ভিডিঅ' কৰি পেলাই ৰাখি দিলে, মোক দিছে, মই জইন কৰি দিছোঁ আৰু এতিয়া। চ' মই এইটো ভিডিঅ' এতিয়া ইয়াতে কৰিছোঁ, ভালকৈ অহা নাই ন, এতিয়া আন্ধাৰ হৈ গ'ল। একচুৱেলি ৰিজনটো হ'ল যে ইয়াতে আজি এটা প্ৰগ্ৰেম আছে আমাৰ মেমৰ, চ' আমি চব প্ৰগ্ৰেমৰ কাৰণে সোনকালে আহিলোঁ। অলপ কাম আছিল ডেক'ৰেশ্যনৰ আৰু বেলেগ কিবা কিবি, তো সেয়া কৰিলোঁ। তো এয়া কৰি কৰি এতিয়া ৰাতি হৈ গ'ল, এতিয়া প্ৰায় লাইক ছটা বাজিলে। তো এহাতি ল'ৰাকেইটাতো ফ্ৰেছ আপ হৈ ৰেডি হ'লে, তাৰপৰা আমি এতিয়া সেয়া নেনা পূৰা গা ধুওঁগৈ। সেয়া 5:53 এণ্ড মেমো আহি পালে এণ্ড ডেক'ৰেশ্যন পূৰা কমপ্লিটলি ৰেডি। আমি এতিয়া সোনকালে ফ্ৰেছ আপ হৈ ৰেডি হৈ আহোঁ, তাৰ নেক্সট যোনটো প্ৰগ্ৰেমৰ পাৰ্টটো মই এক্সট্ৰা এটা ভিডিঅ' বনাম আৰু প্ৰগ্ৰেমখিনি তাত দেখাম, বহুত মানুহ আহিব বেলেগ বেলেগ। তো নেক্সট ভিডিঅ'টো আপোনালোকে চাব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক শ্বেয়াৰ কৰি দিব। অ'কে, বাই বাই।